একচুয়ালি ইউনাইটেড পাবলিক স্কুলৰ লগত মিলি কিনি আমি একলগত আমি আৰু আমাৰ অসম মালাৰ পৰা গৌতম কনষ্ট্ৰাকশ্যন এণ্ড অনুপম জেবি আমি দুটা কণ্ট্ৰেক্টৰ আছোঁ ইয়াত একলগত মিলি কিনি আমি ইয়াতে ট্ৰি প্লান্টেশ্যন আছে, ষ্টুডেণ্টৰ লগত আপোনাৰ কুইজ কম্পিটিশ্যন আছে, আৰ্ট কম্পিটিশ্যন আছে, সেইটো আমি আজি কৰি আছোঁ বুলি ইয়াতে। আৰু আমাৰ ইউনাইটেড পাব্লিক স্কুলৰ প্ৰিন্সিপাল ছাৰ, বাকী আদাৰ যিমান টিচাৰ আছে আৰু আছে গোটেইকেইটাৰ আমাৰ খুব ধুনীয়াকৈ সহযোগ পাইছোঁ ইহঁতৰ পাই কিনি আমি এই কামটো কৰি আছোঁ। মানে ইয়াত অসম মালাৰ হৈ কাম কৰা কনষ্ট্ৰাকশ্যন কোম্পানী দুটাৰ উদ্যোগত আজি অনুষ্ঠিত হৈছে অসম মালাৰ লগত আজি দিনমূৰা কাৰ্যসূচী আছে নেকি? ডেটটালৈকে কাৰ্যসূচী আছে।